কা আন্দোলনৰ গোচৰত পুনৰ জেৰাৰ সন্মুখীন হ'ব জুবেৰ আনম। যুৱ কংগ্ৰেছৰ সভাপতি জুবেৰ আনমলৈ চি আই ডিৰ জাননী। বৃহস্পতিবাৰৰ দিনটোত চি আই ডিত হাজিৰৰ নিৰ্দেশ জুবেৰক। অপৰাধ অনুসন্ধান শাখা চমুকৈ চি আই ডিয়ে পুনৰ খুলিছে কা বিৰোধী আন্দোলনৰ ফাইল। চি আই ডিত ৰুজু হোৱা 30/2019 গোচৰৰ ভিত্তিত যুৱ কংগ্ৰেছৰ সভাপতি জুবেৰ আনম মজুমদাৰলৈ জাননী। কা বিৰোধী আন্দোলনত যুৱ কংগ্ৰেছী জুবেৰ আনমে চৰকাৰী সা সম্পত্তি ধ্বংস কৰাৰ অভিযোগ। পাঞ্জাবাৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আঘাত হনাৰ অভিযোগ জুবেৰ আনমৰ বিৰুদ্ধে। এনে কেতবোৰ ভয়ংকৰ বিস্ফোৰণ অভিযোগৰ ভিত্তিত 2020 চনৰ জানুৱাৰী মাহত ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছিল জুবেৰক। ৰাজীৱ ভৱনৰ পৰা গ্ৰেপ্তাৰ হৈছিল যুৱ কংগ্ৰেছৰ সভাপতিগৰাকী, আৰু সেই একেটা অপৰাধত পুনৰ এইবাৰ চি আই ডিয়ে আৰম্ভ কৰিছে তদন্ত। চি আই ডিৰ গোচৰৰ ভিত্তিত পুনৰ জেৰাৰ সন্মুখীন হ'ব জুবেৰ আনম মজুমদাৰ। যদিওবা বৃহস্পতিবাৰৰ দিনটোত চি আই ডিত হাজিৰৰ নিৰ্দেশ আছিল জুবেৰৰ, কিন্তু বৃহস্পতিবাৰৰ দিনটোত চি আই ডিৰ জাননী পোৱাৰ বাবে তদন্তকাৰী সংস্থাটোৰ কাৰ্যালয়ত উপস্থিত নহ'ল জুবেৰ। এতিয়া প্ৰশ্ন হৈছে, কা আন্দোলনৰ ক্ৰাইম ব্ৰাঞ্চৰ গোচৰত জামিন পোৱা জুবেৰ এইবাৰ পুনৰ চি আই ডিৰ হাতত গ্ৰেপ্তাৰ হ'ব নেকি? সেয়া হয়তো চি আই ডি কাৰ্যালয়ত হাজিৰৰ পাছতেই স্পষ্ট হ'ব। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট। কা আন্দোলনৰ গোচৰত পুনৰ জেৰাৰ সন্মুখীন হ'ব জুবেৰ আনম। যুৱ কংগ্ৰেছৰ সভাপতি জুবেৰ আনমলৈ চি আই ডিৰ জাননী। বৃহস্পতিবাৰৰ দিনটোত চি আই ডিত হাজিৰৰ নিৰ্দেশ জুবেৰক। অপৰাধ অনুসন্ধান শাখা চমুকৈ চি আই ডিয়ে পুনৰ খুলিছে কা বিৰোধী আন্দোলনৰ ফাইল। চি আই ডিত ৰুজু হোৱা 30/2019 গোচৰৰ ভিত্তিত যুৱ কংগ্ৰেছৰ সভাপতি জুবেৰ আনম মজুমদাৰলৈ জাননী। কা বিৰোধী আন্দোলনত যুৱ কংগ্ৰেছী জুবেৰ আনমে চৰকাৰী সা সম্পত্তি ধ্বংস কৰাৰ অভিযোগ। পাঞ্জাবাৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আঘাত হনাৰ অভিযোগ জুবেৰ আনমৰ বিৰুদ্ধে। এনে কেতবোৰ ভয়ংকৰ বিস্ফোৰণ অভিযোগৰ ভিত্তিত 2020 চনৰ জানুৱাৰী মাহত ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছিল জুবেৰক। ৰাজীৱ ভৱনৰ পৰা গ্ৰেপ্তাৰ হৈছিল যুৱ কংগ্ৰেছৰ সভাপতিগৰাকী, আৰু সেই একেটা অপৰাধত পুনৰ এইবাৰ চি আই ডিয়ে আৰম্ভ কৰিছে তদন্ত। চি আই ডিৰ গোচৰৰ ভিত্তিত পুনৰ জেৰাৰ সন্মুখীন হ'ব জুবেৰ আনম মজুমদাৰ। যদিওবা বৃহস্পতিবাৰৰ দিনটোত চি আই ডিত হাজিৰৰ নিৰ্দেশ আছিল জুবেৰৰ, কিন্তু বৃহস্পতিবাৰৰ দিনটোত চি আই ডিৰ জাননী পোৱাৰ বাবে তদন্তকাৰী সংস্থাটোৰ কাৰ্যালয়ত উপস্থিত নহ'ল জুবেৰ। এতিয়া প্ৰশ্ন হৈছে, কা আন্দোলনৰ ক্ৰাইম ব্ৰাঞ্চৰ গোচৰত জামিন পোৱা জুবেৰ এইবাৰ পুনৰ চি আই ডিৰ হাতত গ্ৰেপ্তাৰ হ'ব নেকি? সেয়া হয়তো চি আই ডি কাৰ্যালয়ত হাজিৰৰ পাছতেই স্পষ্ট হ'ব। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট।